November 16, 2018 চন আমাৰ APSC CC 2019 চনৰ ৰিজাল্টৰ দিন আছিল। সেই দিনত আজিকালি নিচিনা ভিডিঅ' ক্যাপচাৰ কৰা ট্ৰেন্ডটো নাছিল। সো মোৰ ওচৰত সেই মোমেন্টৰ ভিডিঅ'টো নাই, কিন্তু তাতকেও এটা বহুত ডাঙৰ বস্তু মোৰ মনত আছে, সেই দিনটোৰ মেমৰি। মা দেউতাৰ মুখৰ হাঁহি, বন্ধু বান্ধৱৰ সেই কংগ্ৰেচুলেশ্যনছ বুলি কোৱা ফোনটো, আৰু মোৰ মনত যোনটো তেতিয়া ফিলিং আহিছিলে, যোনটো স্যাটিসফ্যাকশন আৰু শান্তি আহিছিলে, সেইটো মই কেতিয়াও জীৱনত পাহৰিব নোৱাৰিম। 2019 বৰ্ষত মই প্ৰথম পোষ্টিং পাইছিলো সামগুৰি ৰাজহ চক্ৰত এটাক সাৰ্কেল অফিচাৰ আৰু এক্সিকিউটিভ মেজিষ্ট্ৰেট হিচাপে। 24 বছৰীয়া এগৰাকী বিষয়া মানুহৰ দুখ কষ্ট শুনিব পায়, তেওঁলোকৰ জীৱনত এটা ইম্পেক্ট দিব পায়, বহুত উৎফুল্লিত হৈছিলো তেতিয়া। আৰু নগাঁও ইজ এন এমেজিং প্লেচ, বহুত ভালকে সাপোৰ্ট কৰিছিল। আৰু 2021 বৰ্ষৰ পৰা 2024 বৰ্ষলৈকে মই দতমা সাৰ্কেল অফিচাৰ এণ্ড এক্সিকিউটিভ মেজিষ্ট্ৰেট হিচাপে আছিলো। Again an amazing place, এটা ফ্যামিলি তাত ডেভেলপ কৰি আহিছো। এতিয়াও মই কেতিয়াবা মেন্টেলি নগাঁও আৰু কোকৰাঝাৰ ফুৰিব যাওঁ আৰু মিছো কৰো মই। It was an amazing experience. 2019 বৰ্ষত যেতিয়া APSC CC ক্র্যাক হল, সার্ভিস জয়েন কৰিলো, তেতিয়া বন্ধু বান্ধৱ চিনাকি অচিনাকি বহুতো ব্যক্তিয়ে মোক এপ্ৰোচ কৰিলে যে APSC CC ক্র্যাক হয় কেনেকে। আৰু সেই কুৱেশ্যনটোৰ আনসাৰত মই ষ্টাৰ্ট কৰিলো Sandpaper 1.0, যোনটো এটা ফ্ৰী ইনিচিয়েটিভ আছিল। এটা বহুত বেসিক ধৰণে ষ্টাৰ্ট কৰা ইনিচিয়েটিভ। ফেসবুকত এটা পোষ্ট দিছিলো আস্কিং যে কাবাক যদি মেন্টৰশ্বিপ লাগে মোক মেইল কৰক বা এপ্ৰোচ কৰক। এণ্ড Sandpaper 1.0, যোনটো আমাৰ প্ৰথম বৰ্ষৰ ইনিচিয়েটিভ আছিল, over 35 ষ্টুডেণ্টছক মই ফ্ৰী তেওঁলোকক গাইডেন্স দিবলৈ সক্ষম হৈছিলো। ইন দ্য মিন টাইম নগাঁও গৈ পালো, তাতে গম পালো যে সকলো কলেজৰ ষ্টুডেণ্টৰো একেটাই প্ৰশ্ন আছিল যে APSC CC ক্র্যাক হয় কেনেকে। মোক টকছত মাতা আৰম্ভ কৰিলে, তাতে অৱেৰনেছ প্ৰগ্ৰাম হ'ল। ষ্টুডেণ্টসকল মোৰ অফিচত অহা আৰম্ভ কৰিলে যে APSC CC ক্র্যাক হয় কেনেকে। আৰু যেতিয়া মই ষ্টুডেণ্টৰ লগত ইণ্টাৰেকশ্যন কৰিলো, তেতিয়া মোৰ মনত যোনজন মেণ্টৰ আছিলে তেওঁ এটা এনকাৰেজমেণ্ট পালে। সেনেকেই Sandpaper 1.0 পিছত 2.0 হ'ল। আৰু ইন মাই থাৰ্ড ইয়াৰ 2022ত মই আৰু মোৰ হাজবেণ্ডে মিলি এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰিলো বাই দ্য নেম Sandpaper APSC। আৰু Sandpaper APSC ষ্টাৰ্ট কৰাৰ লগে লগে ইমান ষ্টুডেণ্টে আমাৰ লগত ইণ্টাৰেক্ট কৰিলে, জইন কৰিলে, যে ফাইনেলি ইন দ্য ইয়াৰ 2023 আমাৰ এটা মক ইণ্টাৰভিউ প্ৰগ্ৰাম হৈছিলে, য'ত 28 জন এস্পিৰেণ্টে আমাৰ লগত জইন কৰিছিলে। এণ্ড আউট অফ 28, 15 জন এস্পিৰেণ্টে 2022 CSE বা APSC CC ক্র্যাক কৰি সাৰ্ভিসত জইন কৰিলে। সেইটো আছিলে আমাৰ কাৰণে বহুত ডাঙৰ এটা বুষ্ট, আ ভেৰি বিগ এনকাৰেজমেণ্ট। আৰু সেই ৰিজাল্টৰ পিছতে আমি আজি ষ্টাৰ্ট কৰিছো Sandpaper Academy for Civil Service। अब मुश्किल नहीं कुछ भी, नहीं कुछ भी, आशाएं ले दिल की, उम्मीदें हंसे दिल की, अब मुश्किल नहीं कुछ भी, नहीं कुछ भी। পাঁচ বছৰৰ মেন্টৰশ্বিপৰ পিছত মই এটা বস্তু বহুত ভালকে বুজি পাইছো কি APSCৰ যোনটো জাৰ্নি, যোনটো চেলেঞ্জ বা ষ্ট্ৰাগল APSC জাৰ্নিটোত আছে, সেই ষ্ট্ৰাগলটোৰ টাইমত এগৰাকী ছাৰ বা বাইদেউতকে অস্মিতা বা হিচাপে মই আপোনালোকৰ লগত থিয় হ'ব বিচাৰিছো। অসমৰ যিসকল এস্পিৰেণ্টে APS, ACS বা অন্যান্য বিষয় হ'ব বিচাৰিছে, তেওঁলোকৰ এই সপোন Sandpaper Academy for Civil Services দিঠকত পৰিণত কৰিব পাৰিব। কাৰণ আমি হলো অসমীৰ সংকল্পত অসমৰ হালধি।